নমস্কাৰ জিআইজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ ফৰ্ম ফিল আপ কৰোঁতে হোৱা ভুলবোৰৰ সম্পৰ্কত। যিহেতু আমি যেতিয়া কিবা এটা কাম কৰিবলৈ যাওঁ তেতিয়া ভুল হোৱাটো একেবাৰেই স্বাভাৱিক হয়। মানে আমি যিমানেই সচেতন নহওঁ হঠাতে কেতিয়াবা ভুল এটা হ'ব পাৰে। এতিয়া এই ফৰ্মখন ফিল আপ কৰোঁতে তেনেধৰণৰ ভুল হোৱাটো স্বাভাৱিক কথা। কিছুমান ভুল কিন্তু অজ্ঞানবশতঃ হৈছে, সেই ক্ষেত্ৰতো আমি আলোচনা কৰিম। এতিয়া এই ভুলসমূহ আপোনালোকে কেনেকৈ শুধৰাব এই সম্পৰ্কত আপোনালোক বহুতেই কমেণ্ট কৰিছে। মানে ভুল যদি হয় তেতিয়াহ'লে আপোনালোকে হোৱাইটেনাৰ মাৰিব পাৰিবনে নোৱাৰে। এটা কথা আপোনালোকে মনত ৰাখিব যে আপোনালোকে ফৰ্মখনত আপোনালোকৰ যিখিনি শুদ্ধ তথ্য সেই শুদ্ধ তথ্যখিনি আপোনালোকে ফৰ্মখনত দিব লাগে। গতিকে তথ্যসমূহ পূৰাওঁতে যদি কিবা ভুল হৈ গৈছে তেতিয়াহ'লে সেই ভুলটো আপোনালোকে শুদ্ধ কৰিবই লাগিব। যিহেতু অশুদ্ধ তথ্য দিলে ভৱিষ্যতে আপোনাৰে বিপদ হ'ব। গতিকে ফৰ্মখন ফিল আপ কৰোঁতে যদি ক'ৰবাত আপোনাৰ কিবা ভুল হৈছে তেতিয়াহ'লে আপোনালোকে হোৱাইটেনাৰ মাৰি সেই ভুলটো উঠাই দিয়ক। আৰু এই কথাটো মনত ৰাখিব যে হোৱাইটেনাৰৰ ওপৰত কি হয়, যেতিয়া আমি এটা আকৌ আখৰ লিখি দিওঁ তেতিয়া আখৰটো স্পষ্ট নহয়। পৰাপক্ষত আপোনালোকে য'ত হোৱাইটেনাৰ মাৰিছে তাৰ ওপৰত যদি জেগা থাকে, মানে ঠাই যদি আছে, তেতিয়াহ'লে আপোনালোকে সেই জেগাত লিখিবলৈ চেষ্টা কৰিব। এতিয়া ধৰি লওক আপোনালোকৰ একাউণ্ট নাম্বাৰটো লিখোঁতে আপোনালোকৰ ভুল হ'ল। একাউণ্ট নাম্বাৰটোত কিন্তু আপোনালোকে সেই কামটো কৰিব নোৱাৰে, যিহেতু একাউণ্ট নাম্বাৰটোত কি হৈছে, ঘৰ দি থৈছে, মানে প্ৰতিটো ঘৰত এটা এটা সংখ্যা। গতিকে আপোনালোকে যিটো সংখ্যা ভুল হৈছে সেইটোত আপোনালোকে হোৱাইটেনাৰ মাৰি অকণমান দেৰি ৰ'ব। যিহেতু নুশুকোৱাৰ আগতে যদি সংখ্যাটো লিখি দিয়ে স্পষ্ট নহ'ব। তাৰপাছত আপোনালোকে শুকোৱাৰ পাছত, হোৱাইটেনাৰটো শুকোৱাৰ পাছত তাত আপোনালোকে সংখ্যাটো পুনৰ ভৰাই দিব। গতিকে পৰাপক্ষত আপোনালোকে একাউণ্ট নাম্বাৰটো কেতিয়াও ভুল নকৰিব। কিন্তু একাউণ্ট নাম্বাৰটোৱে আপোনালোকৰ ইয়াত সকলোতকৈ গুৰুত্বপূৰ্ণ তথ্য। ইয়াৰ পাছত আপোনালোকে আৰু বহুতে এটা কথা সুধিছিল যে সাক্ষীৰ যিটো স্বাক্ষৰ, সাক্ষীৰ স্বাক্ষৰৰ ক্ষেত্ৰত যিহেতু বিভিন্নজনৰ বিভিন্ন মতামত, কিন্তু কেইবাটাও চেনেলত আমি ইতিমধ্যে দেখিছোঁ বা কেইবাটাও উৎসৰ পৰা এই কথাটো গম পাইছোঁ যে সাক্ষীৰ স্বাক্ষৰ কি হয়, HAGৰ সভানেত্ৰী সম্পাদিকা, VOৰ সভানেত্ৰী সম্পাদিকা বা CLFৰ সভানেত্ৰী সম্পাদিকাই দিব লাগে। এতিয়া আপোনালোকক যিহেতু বহুতে ইয়াতে কমেণ্ট কৰিছে যে আপোনালোকক কি হৈছে, যেতিয়া ট্ৰেইনিং দিছিলে, ট্ৰেইনিং দিবৰ সময়ত আপোনালোকক গাৰ্জেনৰ চহী দিবলৈ ক'লে। মানে কাৰোবাৰ যদি স্বামী আছে তেতিয়া স্বামীৰ চহী, নহ'লে পেৰেণ্টছৰ চহী, এনেকৈ চহী দিবলৈ ক'লে আৰু তেনেকৈ আপোনালোকে চহীটো লিখিও দিলে। এতিয়া পৰৱৰ্তী পৰ্যায়ত কিন্তু এই কথাটো সকলোৱে কথাটো গম পাইছে যে কি হয়, HAGৰ সভানেত্ৰী সম্পাদিকাই চহীটো দিব লাগে। গতিকে আপোনালোকে কি কৰিব, যিহেতু বহুতে সেই ঠাইত চহী লিখিলেই, এতিয়া আপোনালোকে সেই চহীটোত হোৱাইটেনাৰ মাৰি পেলাই আপোনালোকৰ HAG বা VOৰ সভানেত্ৰী সম্পাদিকাৰ চহীটো দিব পাৰে। এইখিনিতে আৰু এটা আপোনালোকে কমেণ্ট কৰিছে যে যেতিয়া সভানেত্ৰী সম্পাদিকা যিকোনো এগৰাকী চহী দিব তেতিয়া তলত ষ্টাম্প মাৰিব লাগিব নেকি। সেই কথাটো একেবাৰে শুদ্ধ আপোনালোকে এটা প্ৰশ্ন সুধিছে। যিহেতু আমি যেতিয়া ব্যক্তিগতভাৱে ক'ৰবাত চাইন এটা দিওঁ তেতিয়া আচলতে তাত কোনো চিল মোহৰৰ কথা নাহে। কিন্তু আমি যিকোনো এটা অনুষ্ঠানৰ পৰা যেতিয়া চহী দিম, HAG এটাৰ সভানেত্ৰী সম্পাদিকাই চহী দিব, গতিকে তলত চাইনটো চিলটো কিন্তু মৰাটো উচিত। মানে সেইটো বাধ্যতামূলক, যিহেতু তেওঁ সভানেত্ৰী সম্পাদিকা হয়, তেওঁ চিল আছে, গতিকে চিলটো মাৰিব লাগে। ঠিক একেধৰণে VO বা CLFৰ যিসকল সভানেত্ৰী সম্পাদিকা তেওঁলোকে য'তেই চাইন নিদিয়ক চিলটো আচলতে থাকিবই লাগে। গতিকে চিলটো যদি মৰা নাই আপোনালোকে মাৰি দিব। আৰু যদি তেনেকৈ আপোনালোকে কোনোবাই হাজবেণ্ডৰ নাম দিছিলে, নামটোত আপোনালোকে হোৱাইটেনাৰ মাৰি তাৰ ওপৰত সভানেত্ৰী সম্পাদিকা যিকোনো এগৰাকীৰ চহী দিব পাৰে। ইয়াৰ পাছত আপোনালোকে আৰু বহুতে এটা কথা কৈছে যে সংকল্প পত্ৰ যিহেতু দুখন, কিছুমানে দুইখনেই ভৰাই দিলে। এতিয়া যিসকলৰ প্ৰযোজ্য নহয়, যিসকল মানে সেই সংকল্প পত্ৰৰ গাইডলাইনছত নপৰে, সেইসকলে সেই সংকল্প পত্ৰ দুখনত চহী কৰাৰ কোনো অৰ্থ নাই। যদি কোনোবাই চহী কৰিছে তেতিয়াহ'লে সেই চহীটো আপোনালোকে হোৱাইটেনাৰ মাৰিব পাৰে। এতিয়া এইখিনিতে আপোনালোকক এটা কথা কিন্তু কৈ থওঁ যে হোৱাইটেনাৰ মাৰিব পাৰে বুলি যিহেতু আমি ক'লোঁ বুলিয়ে আপোনালোকে কিন্তু গোটেইখনতে হোৱাইটেনাৰ মাৰি আপোনালোকৰ ফৰ্মখন লেতেৰা কৰি নেপেলাব। মানে পৰাপক্ষত আপোনালোকে ধুনীয়াকৈ ক্লিনকৈ, মানে যিমান পাৰে পৰিষ্কাৰকৈ ফৰ্মখন দিবলৈ চেষ্টা কৰিব যাতে লেতেৰা নহয়। কিন্তু একেবাৰে উপায় নহ'লেহে আপোনালোকে হোৱাইটেনাৰ মাৰি সেই ঠাইত নতুনকৈ আপোনালোকৰ তথ্যটো ভৰাব, কিন্তু স্পষ্টকৈ ভৰাব। যিহেতু তথ্য স্পষ্ট নহ'লে ভৱিষ্যতে কম্পিউটাৰত যেতিয়া আপোনালোকৰ সেই তথ্যসমূহ ভৰোৱা হ'ব তেতিয়া ভুল ৰৈ যাব পাৰে আৰু সেই ভুলে আপোনাক ভৱিষ্যতে 10,000 টকাৰ পৰা বঞ্চিত কৰিব পাৰে। আজি ভিডিঅ'টোত এই কথাখিনি আপোনালোকে দিয়া কমেণ্টৰ বাবেহে আলোচনা কৰিলোঁ। যিহেতু একেখিনি কথাকে বহুতবাৰ আলোচনা কৰা হৈছে
গতিকে আপোনালোকে দিয়া কমেণ্টৰ ওপৰত ভিত্তি কৰি কথাখিনি আপোনালোকলৈ আগবঢ়ালোঁ। যদি আপোনালোক উপকৃত হয় নিশ্চয় ভাল লাগিব। ধন্যবাদ।